Hi everyone, মই ৰুখানে আপোনাক পুনৰবাৰ স্বাগতম জনাইছো অন্য এটি ব্লগলৈ আৰু মই উঠিলো ব্ৰেকফাস্ট কৰিছো মাইনা এতিয়া হৈয়ে আছে তাই উঠা নাই তাইক মাতি আছো উঠিবৰ কাৰণে তাই উঠা নাই আজি ইমান গৰম পৰিছে মই আপোনালোকক বাহিৰৰ পৰিৱেশটো অলপ দেখাই দিম ইমান ৰ'দ দিছে ছাৰ ইমান ৰ'দ বাহিৰতো ওলাবই নোৱাৰি একদম আৰু মোৰ মেজনীও এতিয়াও অহা নাই তাই একদম বহুত দেৰিকৈ আহে আৰু বহুত প্ৰব্লেম গোটেই কিটচেন একদম পুৰা মেচি হৈ আছে মোৰ তাই আহিলেহে চাফা কৰিব তাৰপিছত মই কিটচেনত যাম আৰু কুকিং কৰিবৰ কাৰণে কি কি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু ভিডিঅ'টো একেলগে চাই থাকিব মা উঠা তাই এতিয়া উঠিবই নিবিচাৰে টোপনি মাৰিব বিচাৰি আছে এতিয়া আৰু হাঁহি আছে টোপনি তাই দেখিছেনে গাইছ আমি উঠা তুমি উঠি ব্ৰাছ কৰিব লাগিব ন অলপ পঢ়িব লাগিব ভিডিঅ'টো একেলগে চাই থাকিম গাইছ কি কৰি আছো কি কৰা নাই দেখাই থাকিম এয়া উঠি গ'ল মোৰ আম্মি গুড মৰ্ণিং আম্মি হাই দিয়া হাই দি আছে অ'কে গাইছ পিছত লগ পাই আছো গাইছ মই কিটচেনত আহিলোঁ এতিয়া মই আলুৰ বৰা বনাম ভাবিছোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ আলুটো মিডিয়াম চাইজত মই শ্লাইচ কৰি লৈছোঁ ইয়াতে মই গুড়া মছলাখিনি দিম নিমখ হালধি অলপ ৰেড চিলি পাউডাৰ অলপ জিৰা আৰু অলপ ধনিয়া দি পেলাই ভালকৈ মিক্স কৰি ল'ম আলুখিনি এনেকৈ আলু বৰা বনাই চাবচোন বহুত টেষ্টি লাগে খাই মই বহুত ভাল পাওঁ খাই এনেকৈ বেছি ডাঙৰ আলুবিলাক আলুবিলাক বেছি ভাল লাগে আৰু বনাই খালে তেনেকৈ সৰুবিলাকতো আলু বৰা বনাব পৰা নাযাব প্ৰব্লেম হ'ব বেছি সৰু হ'লে বেছি ডাঙৰ হ'লে ভাল হয় আৰু মই মছলা চবখিনি একেলগে লৈ ভালকৈ একদম প্ৰতিটো শ্লাইচতে আলু ভালকৈ মিক্স কৰিব লাগিব তেতিয়া ধুনীয়া হ'ব বৰাখিনি মই মিক্স কৰি ল'লোঁ এতিয়া মই ফ্ৰাই পেন এটা বহাই দিছোঁ সেইটো গৰম হ'লে তাত মই এটা এটাকৈ দি মই ফ্ৰাই কৰি থাকিম লাহে লাহে মিডিয়াম ফ্লেমত ফ্ৰাই কৰিব লাগিব কাৰণ আলুটো অলপ মোটাকৈ ৰাখিছোঁতো বেছি পাতল কৰিলেও ভাঙি যাব সেইটো কাৰণে এনেকৈ দিলেই ভাল পাৰফেক্ট হয় একদম চ' আপোনালোকে ভাল পালে প্লিজ কমেণ্টত জনাব আপোনালোকৰ ৰেচিপিটো কেনেকুৱা লাগিলে মোৰ তাতো ভালেই লাগিছে নিশ্চয় আপোনালোকৰ তাতো ভালেই লাগিব এইখিনি একদম মিডিয়াম ফ্লেমত ঢাকন লগাই পেলাই লাহে লাহে ফ্ৰাই কৰি ল'ব লাগিব মোৰ চাৰিটা ফ্ৰাই হৈ গৈছেগৈ এইখিনি মই নমাই ল'ম আগতে হেল্ল' গাইজ গুড ইভিনিং মই তেতিয়া ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ আবেলি অলপ ওলাইছোঁ বাহিৰত ইমান গৰম পৰিছে আপোনালোকে ভিডিঅ'টো সেইফালে চাব মই দুপৰীয়া আৰু ভিডিঅ' কৰিব নোৱাৰিলোঁ মাইনাই বহুত উৎপাত কৰি আছে চ' ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যোনজনে মোৰ চেনেলত নতুন মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব তাই একদম পুৰা ফূৰ্তি কৰি আছে মোৰ গেষ্ট আহিছে হাগিন ত' তাৰ লগত ওলাইছে অলপ বাহিৰত অলপ বাহিৰৰ পৰিৱেশটো দেখাওঁ আপোনালোকক বাদক মই বাহিৰত আহিলোঁ ৰাস্তাৰ ওচৰত এইটো হৈছে জ্ঞানদীপ কলেজ মোৰ ৰুমৰ ওচৰতেই কলেজটো তাই পুৰা ডান্স কৰি আছে একদম ৰখি থাকা ৰখি থাকা মামী কৈ যাবা তুমি ওপৰৰ পৰা তাই বাহিৰত ওলালে ইমানেই ভাল পায় মানে বাহিৰৰ পৰা যাবই নিবিচাৰে কাৰণ বহুত এদিন ৰুমত থাকেতো অলপ ব'ৰ ফিল কৰে আপোনালোকে প্লিজ যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব
মাজিলো মই বিদায় লৈছো আকৌ এটা মই ভাল ভিডিও লৈ আহিম আপোনালোকৰ কাৰণে থেংক ইউ ফৰ ৱাচিং আল্লাহ হাফিজ বাই